15. Corona lor Gurunasol arki tatporota. Oxom Arunachal antarajik himantor Balimusik getot byapo khotrokota obolobon kora hoise. Otyabashyakiyo sewar bahire kunu dhoronor janbahon cholacholot badha. Janbahonor logote protijon lukok kora hoise sanitize screening sasthya porikha aru nam ponjon kora hoise protyek goraki byaktire. Duhasuya Arunachal arokhire bishesh tatporota Oxom Arunachal antarajik Himantor, Balibu Sik getot a Biapo Kotrokota Lua Hose, Otaboshoka Hawar Bahire, Kunud Honor Zanbon, Solasolat Bathapodan Kora Hose and Re, Potikuraki Lukore Kora Hose, Swastoporka screening Aru Namponjon. Get an honest Swastoporka Kora Hose Telkor, Tixonabo, Missamibra, Horan Humise. Hoi, Nisoikoi, lockdown, Kitil Koridia, Aru. অহা 17 মে লৈকে লকডাউন বৃদ্ধিও কৰা হৈছে কিন্তু ইয়াৰ সমান্তৰালকে যি আন্তৰাজ্যিক সীমান্ত আছে এই সীমান্তয়েদি কেনে ধৰণে যাতায়াত ব্যৱস্থা আৰম্ভ হৈছে বা কেনে ধৰণে অহাজুৱা কৰা হৈ আছে সেই দৃশ্য দেখাবলৈ আমি আজি উপস্থিত হৈছো অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চল যি বালিমু আছে ওয়েষ্ট কামেং জিলাৰ অৰুণাচল সীমান্ত তাত আমি উপস্থিত আছো ইয়াত আসলে কেনে ধৰণে যাতায়াত ব্যৱস্থা আৰম্ভ হৈছে ইয়া হৈছে আন্তৰাজ্যিক সীমান্ত অসম অৰুণাচল সীমান্তৰ আমি ইয়াত পোষ্টেছো ইয়াত আসলতে যাত্রী সকলক যাব দিয়া হোৱা নাই যদিও ইয়াত আসলতে জি সকল জৰুৰী সেৱা জেনে ধৰণে অত্যাৱশ্যকীয় সেৱা সেই সকলক ইয়াত অহা যোৱাৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰিছে কিন্তু আসলতে নিয়ম নীতি নিৰ্ধাৰণ কৰিছে যথেষ্ট কটকটীয়া অৰুণাচল প্ৰদেশ চৰকাৰে যথেষ্ট কটকটীয়াৰে ইয়াত জি আন্তৰাজ্যিক সীমাত তেওঁলোকে আসলতে ব্যৱস্থা কৰিছে ইয়াত স্কেনিংৰ ব্যৱস্থা কৰা হৈছে জি সকল লোক তে অৰুণাচলত যাব বা অসমত সেই সকল লোকক ইয়াত স্কেনিংৰ ব্যৱস্থা কৰা হৈছে লগতে স্যানিটাইজ কৰা হৈছে যান বাহনৰ লগতে যি সকল লোক আহিব সেই সকলক আসলতে স্যানিটাইজ কৰা হৈছে ইয়াত আৰক্ষী লোক আমি তেখেত সকলৰ পৰা জানিব চেষ্টা কৰিম কেনে ধৰণে ব্যৱস্থা গ্ৰহণ কৰিছে কোত যাব কা জায়গা দং হা দং কা সারা মিছামৰিছ মিছামৰিছ কা জানা হৈবি দং জানো ইদৰ মে নাম সাম এন্ট্ৰি হৰা নাম সাম এন্ট্ৰি হৰা কিয়া লৈ কি আ ৰহা হৈ हम डीजल लेके आ रहा हूँ डीजल डीजल जाएगा भी धोंग जाएंगे हाँ निश्चय को आरु गोरा की यह आरक्षी लोग ऐसे तहे थोक पा जाने इधर में कैसा सिचुएशन है अभी फिलहाल तो यहाँ पे तो सिचुएशन नॉर्मल है ऐसे कुछ खास तो नहीं है लेकिन फिर भी हम लोग यहाँ पे जो गाड़ी जाता है उसका पूरा सैनिटाइज और आदमी का सैनिटाइज करके भेजते हैं और आपका जितना भी पैसेंजर है जो बाहर का पब्लिक है वो यहाँ से एंट्री नहीं होगा वो बालीपुंग से होगा यहाँ से सिर्फ खाने पीने का जरूरत का सामान जो है सिर्फ वही जाएगा खाली सिर्फ ज़रूरतमंद चीज़ों की जाने हाँ जी वही जाएंगे यहाँ से और जो बाहर में जितना भी आदमी जो अरुणाचल में एंट्री होगा वो आपको बालीपुंग से होके होगा यहाँ से नहीं होगा यहाँ से सिर्फ खाने पीने का जो सामान है और जो तेल पेट्रोल ये सभी यहीं से चलेगा নিশ্চয়কৈ আৰুগৰাকী ইয়াতে আৰক্ষী বিষয় আছে অৰুণাচলৰ তেখেতৰ পৰা আমি জানিব চেষ্টা কৰিম ছাৰ কেইচা ইন্তিজাম হ'ব ইয়াৰ পে जब से लॉकडाउन हुआ है इंतजाम इस प्रकार है कि जो भी एसेंशियल कम्युनिटीज़ जो लॉकडाउन के फेज वन में ऐसे इस प्रकार था कि जो भी एसेंशियल कम्युनिटीज़ आता है वो गाड़ी जो है यहाँ यहाँ में रुक के ऊपर से गाड़ी मंगा के ट्रांसशिपमेंट होता था लोड को चेंज करके और गाड़ी यहाँ ये अरुणाचल से जो आता है असम से आता है सैनिटाइज करता है लोड चेंज करके और असम वाला असम में ही लोड जाता था तो यहाँ से अरुणाचल वाला लेके जाता था तो फेज टू से ये कर दिया कि अभी नीचे से डायरेक्ट आएगा लेकिन गाड़ी का सैनिटाइज होगा आदमी का स्क्रीन होगा सैनिटाइज होगा प्रॉपर यहाँ में ये करके एंट्री करके जाना होता है ৰেচন কাৰ্ড নথকা লোকসকলক লৈ 1000 টকাকৈ প্ৰদানৰ নামত চিৰাঙত ব্যাপক অনিয়ম সংঘটিত হৈছে চিৰাং জিলাৰ কদমতলি ভি চি ডি চিত কাৰ্ড নথকা দৰিদ্ৰ লোকসকলে এই ধনৰ পৰা বঞ্চিত হৈ আহিছে তলাবন্ধৰ মাজতে 1000 টকা প্ৰদানৰ নামত দৰিদ্ৰ পৰিয়ালসমূহৰ পৰা দালালে 20ৰ পৰা 50 টকাকৈ ধন সংগ্ৰহ কৰি প্ৰতাৰণা কৰা পৰিলক্ষিত হৈছে দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া এইসকল লোকে চৰকাৰী সাহায্য বিচাৰি এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে দৈনিক এইদৰে বঞ্চিত পৰিয়ালসমূহে ধন বিচাৰি দিনটো ধৰ্ণা দিয়া পৰিলক্ষিত হৈছে প্ৰকৃত হিতাধিকাৰীসকলক বঞ্চিত কৰি এই ধন বিতৰণত লুণ্ঠন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ভি চি ডি চিখনত চৰকাৰী সাহায্য বিতৰণত দুৰ্নীতি সংঘটিত হোৱাৰ লগতে দুখীয়া দৰিদ্ৰ লোকসকলক চৰকাৰী সাহায্য ধন প্ৰদান কৰাৰ বাবে এতিয়া আহ্বান জনাইছে স্থানীয় ৰাইজে চাহক এখন ভাল উপানন্দ শৰ্মাৰ ৰিপৰ্ট চিৰাং জিলাৰ কদমতলা ভি চি ডি চিৰ অন্তৰ্গত এইসকল
পরিয়াল আছে তেওঁলোকে যি গলাবন্ধৰ সময়ত কার্ড নথকা লোকসকলক 1000 টকাকৈ সরকারে প্রদান করেছিল তারপর বঞ্চিত হয়েছে আর এওঁলোকৰ অভিযোগ যে এই ধন প্রদান করাত দুর্নীতি সংঘটিত হয়েছে যার কারণে এওঁলোক এই ধন পোৱা নাই আর যার কারণে তলাবন্ধ সময়ত এই দরিদ্র পরিয়ালসমূহে যথেষ্ট কষ্টরে দিন কটাইছে কিন্তু সরকারি সা সুবিধার পর বঞ্চিত হয়েছে মই এজন মহিলার কাছে যাব বিচারিছো যে বাইদেউ আপনাদেরকে এই টাকা পাইছে নাকি 1000 টাকাকে নাই পোৱা কি হয়েছে তার মানে আমার কদমতলি ভিজিটি যে আন্দারত মানে 1000 টাকা করে অহা কথা আছে কিন্তু ভিরেঙ্গা সকলো রাইজে পাইছে ভিরেঙ্গা ভিজিটি যে আন্দারত ছগাই সকলোয়ে পাইছে কিন্তু আমার কদমতলি আন্দার ভিজিটি যে আন্দারত কোনো 1000 টাকা পোয়া নাই কিন্তু অহা কথা আছে কিন্তু চেয়ারম্যানক যেহেতু সুদিছু যে আহিছে নে নাই আমার ইয়ার টাকাটো 1000 টাকা সব গায়ে গায়ে পাইছে ভিজিটি যে আন্দারত আমার ইয়াত কিয় নেপালে তেতিয়া কৈছে আমাক দিয়াই নাই আমি ক'ৰপৰা দিব আমাক ওপৰ মহলৰ পৰা দিলেহে আমি দিব পাৰোঁ সেইকাৰণে আমাক দিয়াই নাই আমি আপোনালোকক সহায় কৰিব পৰা নাই তেনেকৈ ক'লে উত্তৰটা কিন্তু দুখীয়া মানুহসকল লগ বন্ধুটো সকলো জেগাতে আছে হৈছে কিন্তু সকলো জেগাতে সহায় অনুদান পাইছে কিন্তু আমাৰ এই জেগাত কোনো তেনেকুৱা ধৰণৰ সহায় পোৱা নাই অনুদান পোৱা নাই দুখীয়া মানুহসকলে বিৰাট কষ্ট কৰি চলিছে আমাকো খুব বেয়া লাগে কিন্তু সহায় কোনেও কৰা নাই তাও ইয়াৰ ভিতৰতো এ বি এম চুৱে 2-3 বাৰ সহায় কৰিছে সেটা আমি ভালদৰে আমাৰ গাঁৱৰ ৰাইজেও জানে এ বি এম চু পাৰ্টীয়ে 2-3 বাৰ সহায় কৰিছে তাৰ বাহিৰে কোনেও সহায় কৰা নাই এই মুহূৰ্তত যিহেতু দৰিদ্ৰসকলৰ লোকসকলৰ অৱস্থা অতিকে বেয়া কিন্তু চৰকাৰে তেওঁলোকক সহায় কৰাৰ কাৰণে আগবাঢ়ি অহা নাই বা যি ঘোষণা কৰিছিলে সেইমতে কিন্তু এওঁলোকে 1000 টকাও পোৱা নাই কি ক'ব আপোনালোকৰ ইয়াতে কেনেধৰণৰ দুৰ্নীতি হৈছে কাৰ্ড নথকা লোকসকলৰ যি অসম তথা ৰাজ্য চৰকাৰে যে লকডাউন প্রক্রিয়া মানে এই দিছে তার পিছতে আমার কদমতলা ভিসিডিসি আন্ডারত এই 1000 টাকা করে দিয়া কথা আছিল কিন্তু এই 1000 টাকা দুখিয়া মানুষখিনি পোৱা নাই তার মাজতে কিছুমান মানুষে 10-20 টাকা করে কালেকশন করে যেহেতু এই লিস্টবিলাক করেছিল লিস্টবিলাক আমার ভিসিডিসিক দিছে কোনোবাই 1000 টাকা করে আনি কোনোবাই খালে নেকি সেইটো আমার সন্দেহ হয়েছে সেইকাৰণে যেহেতু এতিয়া আমার ৰাজ্যপালৰ আণ্ডাৰত যিহেতু শাসন চলি আছে তেখেতক মই অনুৰোধ কৰিছোঁ গণসুৰক্ষা পাৰ্টিৰ পৰা মই তেখেতে যাতে এই আমাৰ ভি চি ডি চি আণ্ডাৰত এইখিনি তদন্ত কৰি আমাক কোনোবাই যদি এই টকাটো আনি খাই আছে তেনে তদন্ত কৰি টকাটো যাতে আমাৰ দুখীয়া মানুহখিনি মুকলি লকডাউনৰ সময়ছোৱাত বৃহৎ ক্ষতিৰ সন্মুখীন হৈছে ৰাজ্যৰ চাহ উদ্যোগ বৰ্তমান বাগিচাত চাহ উৎপাদন পুনৰ আৰম্ভ হৈছে যদিও প্ৰতিখন বাগিচাতে 50% শ্ৰমিকক নিয়োজিত কৰা হৈছে এতিয়া ক্ষতিপূৰণৰ প্ৰতি লক্ষ্য ৰাখি 100% শ্ৰমিকক কামত নিয়োজিত কৰিবলৈ দাবী জনাইছে দেশৰ প্ৰতিটো ডাঙৰ চাহ সংগঠনে অধিক জনাব ডিব্ৰুগড়ৰ পৰা থমাছ বৰাঘোঁহা থমাছ আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু যথেষ্ট এতিয়া লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে চাহ উদ্যোগসমূহ গতিকে কি দাবী তেওঁলোকৰ কি জনাব হয় নিশ্চয় ৰাজ্যৰ যি চাহ উদ্যোগ আছিলে সেই চাহ উদ্যোগ এতিয়া ব্যাপক ক্ষতিৰ সন্মুখীন হ'বলগীয়া আছে লকডাউনৰ সময়ছোৱাত আৰু এতিয়া যিহেতু স্বাভাৱিক এক জীৱন ঘূৰি আহিছে আৰু কিছুদিনৰ পূৰ্বৰে পৰা বাগিচাত কাম কাজ আৰম্ভ হৈছে এতিয়া দেশৰ প্ৰতিটো ডাঙৰ যি সংগঠন আছে চাহ সংগঠন তেওঁলোকে দাবী জনাইছে যে 100% শ্ৰমিকক এতিয়া কামত নিয়োজিত কৰিব লাগে যাতে ক্ষতি পূৰণ হ'ব পাৰে আৰু যদি আমি চাওঁ মাৰ্চ মাহৰ পৰা আগষ্ট মাহলৈকে এই সময়ত ইয়াত উৎপাদন বৃদ্ধি পায় যিহেতু বৰষুণৰ সময় আহি পৰে আৰু এনে সময়ত যদি পাত তোলা নহয় হয়তো আৰু ক্ষতিৰ সন্মুখীন হ'ব পাৰে এই উদ্যোগটো মোৰ লগত একাংশ ইয়াত সদস্য আছে তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম কাৰণ আমি দেখিছিলোঁ যে চাহ বাগিচা অঞ্চলত যেতিয়া তেওঁলোকে শ্ৰমিকসকলে কাম কৰিবলৈ আহিছে আন অঞ্চলতকৈ চাহ শ্ৰমিকসকল কিন্তু যথেষ্ট সজাগ আমি দেখিছিলোঁ তেওঁলোকে সামাজিক দূৰত্ব বজাই ৰাখিছিল তেওঁলোকে সকলোৱে মাস্ক পিন্ধি আহি তেওঁলোকে কামত নিয়োজিত হৈছিল সেই প্ৰতি তেওঁলোক কিন্তু আন অঞ্চলৰ লোকতকৈ কিন্তু যথেষ্ট সজাগ আৰু এতিয়া চাহ উদ্যোগটো যিহেতু যথেষ্ট ক্ষতিৰ সন্মুখীন হৈছে দেশৰ ডাঙৰ ডাঙৰ যিসমূহ চাহ সংগঠন আছে তেওঁলোকে কিন্তু এতিয়া দাবী জনাইছে যে 100% শ্ৰমিককে এতিয়া কামত নিয়োজিত কৰিব লাগে যাতে উৎপাদন বৃদ্ধি হয় আৰু ক্ষতিৰ পৰিমাণটো কম হয় আপোনালোকে কি ভাবে এইটো যিহেতু কৰোণা মহামাৰীৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে দেশৰ প্ৰধানমন্ত্ৰীয়ে যি লকডাউন ঘোষণা কৰিছিলে তাৰ মাজতে আমাৰ চাহ শ্ৰমিকসকলো প্ৰথম অৱস্থাত তেওঁলোক ইমান সজাগ নাছিলে যদিও আমি চাহ ছাত্ৰ সন্থা আৰু অন্যান্য সংগঠনসকলে সহযোগ
সজাগ সৃষ্টি করার পাছত আমি দেখিলো যে চাহ বাগিচাত শ্রমিকসকল কিন্তু লকডাউনটো মানি চলাত তেওঁলোকে আগভাগ লৈছে, কিন্তু তার তুলনাত আজি তৃতীয় পর্যায়ের লকডাউন চলি আছে, কিন্তু আপনি চহর অঞ্চলত দেখিব যে মানুষের যেটো যানজট সৃষ্টি হয়েছে, গতি তার তুলনাত আমার চাহ শ্রমিকসকল কিছু হলেও সজাগ হয়ে আছে বলে মানে অনুভব করছো। সেয়ে আমি আশা করছো যে চাহ উদ্যোগ যাতে কোনো প্রকারে ক্ষতি নহয় আর শ্রমিকর চাহ বাগিচার জীবন আর জীবিকা জড়িত আছে, আর এই সময় যদি ভালকে কাম করার সুবিধা নেপায় বোনাস বা অন্যান্য ক্ষেত্রে প্রভাব পড়ব। 100% শ্রমিক কামত লগাব লাগে না? এটা আমি আশা করছো যে এটা প্রায় বাগানত মানে 50% লগাইছে আর কিছু টেম্পোরি ওয়ার্কার একবার কামত মানে নিয়োজিত করা আমি দেখা নাই, গতি আমি ভাবিছো যে পর্যায়ক্রমে যাতে শ্রমিকর সংখ্যা বড়াই দিয়ে আর সোশ্যাল ডিস্টেন্স মানে করোনা মহামারীর পর রক্ষা পয়ার যে ব্যবস্থা মালিক পক্ষ যাতে সে গুরুত্ব দিয়ে, আর দ্বিতীয়তে প্রথম পর্যায়ের লকডাউনের সময় 17 দিনের যে হাজিরা দিয়ার কথা সরকারে ঘোষণা করেছিল, কিন্তু চাহ মালিক সকলে তালেও পক্ষে আহিম। আর ইতিমধ্যে যেসমূহ চাহ ফ্যাক্টরি আছে তাতো এটা 24 ঘণ্টায় কাম করার অনুমতি বিচারিছে সংগঠন বিলাকে। এটা আমি দেখিছো যে উৎপাদন বৃদ্ধি করবো কারণে 100% শ্রমিকক কামত লগাওয়াটোর দাবি জানাইছে যেসমূহ দেশের আগশারী যে চাহ সংগঠন আছে। আর প্রতিক্রিয়া আমি লো, আমি 9 বজাত পুনের যাব আপনার কাছে জমা আছে। এই মুহূর্তে ধন্যবাদ জানাইছো, সময় শেষ হয়ে আছে, কিন্তু ইতিমধ্যে আমি জানাইছো যে লকডাউনের এটা বৃহৎ ক্ষতির সম্মুখীন হবল আছে চাহ উদ্যোগ, আর তেওঁলোকে বর্তমান বিচারিছে যে 100% শ্রমিকক কাম করার অনুমতি প্রদান করক, আর যাক এটা সংগঠন সমূহ ওলাই আছে আর দাবি জানাইছে তেওঁলোকে যে বর্তমান যেহেতু বৃহৎ ক্ষতির সম্মুখীন হবল আছে চাহ উদ্যোগ। সময়